নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ মন্য এটা ভিডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ মই আজি একাপ চুজিৰে চাওকচোন ইমানখিনি মিঠাই বনাইছোঁ বলক আপোনালোকক দেখাইছোঁ মই কেৰাহীখন গেছতে পাতি লৈছোঁ মই এতিয়া একাপ গাখীৰ দিম গাখীৰখিনি দিয়াৰ পিছত হেতাখন দি ভালদৰে লৰাই লৈছোঁ মই এতিয়া দিছোঁ চেনি আধা কাপতকৈ কম দিছোঁ চেনিখিনি গাখীৰ লগত মিলি যোৱাকৈ মই লৰাই থাকিম এতিয়া হেতাখন দি মই এতিয়া চুজি লৈছোঁ একাপ অলপ অলপ দি পিনি ঢালি পিনি লৰাই থাকিম গোটেইখিনি একেবাৰতে দি দিয়া নাই চুজিখিনি একেবাৰতে দিলে মানে লডা হৈ যাব দেখি মই অলপ অলপকৈ দি পিনি লৰাই আছোঁ ইয়াত মই দিছোঁ নাৰিকল পাউডাৰ আধা কাপতকৈ কম নাৰিকল পাউডাৰখিনি দিয়াৰ পিছত মই আকৌ ভালদৰে লৰাই আছোঁ মই এতিয়া দিছোঁ নেমু আধা চামুচকৈ কম দিছোঁ কাৰণ নেমুখিনি দিলে মানে চুজিখিনি লডা লডা হৈ নাযায় এতিয়া মই ঘিউ এচামুচ দিছোঁ ঘিউখিনি দিয়াৰ পিছত আকৌ লৰাই ল'ম ভালকৈ এতিয়া মই ইয়াত দিছোঁ পাউডাৰ গাখীৰ 3 চামুচ মান পাউডাৰ গাখীৰখিনি দিয়াৰ পিছত আকৌ মই ভালদৰে লৰাই লৈছোঁ এতিয়া মই এইখিনি হৈ গৈ প্লেট এখনত মই এটা উলিয়াই ল'ম এতিয়া মই এইখিনি গৰমে গৰমে অকণমান মঠি লৈছোঁ এতিয়া মই এইটো গোলকৈ দীঘল কৰি ল'লোঁ তাৰ ওপৰে মই বাদাম অকণমান দি লৈছোঁ এনেদৰে বাদামখিনি মই মেৰিয়াই লৈছোঁ পলিথিন এখনে এয়া মোৰ হৈ গ'ল মই এতিয়া আধা ঘণ্টামান কাৰণে এতিয়া ফ্ৰিজত থৈ দিম আধা ঘণ্টাৰ পিছত মই ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ পলিথিনখন অঁতৰাই লৈছোঁ মিঠাইৰ পৰা
এতিয়া মই মিঠাইখিনি এপিচ এপিচকৈ কাটি লৈছোঁ। এয়া মোৰ মিঠাইখিনি হৈ গ'ল। দে চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ। মোৰ ভিডিঅ'টো যদি ভাল পালে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।